8 বজাত তুলুঙিয়া আমতলাত আকৌ এটা সোণালী বান্দৰ বিদ্যুতৰ তাঁৰত লাগি মৃত্যু হ'ল। আমি হেউজ মানিকুৰকে আদি কৰি বিভিন্ন এন জি অ' বা দল সংগঠন বা প্ৰকৃতিকৰ্মী তথা কৰ্মীয়ে আমি বাৰবাৰ আবেদন নিবেদন কৰিছোঁ যে উন্মুক্ত বিদ্যুৎ তাঁৰবিলাক অতি সোনকালে সলনি কৰি প্লাষ্টিকৰ তাঁৰ লগাই যেন। আজি 5 বছৰ ধৰি ইলেক্ট্ৰিক বিভাগত বিদ্যুৎ বিভাগত আমি আবেদন নিবেদন কৰিছোঁ, আমি সুফল পোৱা নাই। আৰু এনেকৈ যদি মৃত্যু হয় তেতিয়াহ'লে সোণালী বান্দৰ সঁচাকৈ নোহোৱা হ'ব আমাৰ অবিভক্ত গোৱালপাৰাৰ পৰা। এই মৃত্যুটোই যাতে শেষ মৃত্যু হয় আমি তাৰে কামনা কৰিছোঁ। কিন্তু আকৌ এবাৰ কৈছোঁ বিদ্যুৎ বিভাগক, আমি কিন্তু এতিয়া বহি নাথাকিম। চাওক যে ইমানবাৰ আবেদন নিবেদন কৰাৰ পিছতো আপোনালোকে কোনো গুৰুত্ব দিয়া নাই। সোণালী বান্দৰ বিচৰণ কৰা স্থলীবিলাকত বিদ্যুৎ তাঁৰবিলাক প্লাষ্টিক কটেড কৰিব লাগে বুলি কিমানবাৰ কোৱা হৈছে, এতিয়ালৈকে মাত্ৰ 5%হে কৰা হৈছে। এতিয়া ইয়াৰ পিছত যদি আৰু এনেকুৱা হয়, আমি সময় দিছোঁ এসপ্তাহৰ ভিতৰত যদি বিদ্যুতিক তাঁৰবিলাক প্লাষ্টিক কটেড নকৰে তেতিয়াহ'লে আমিও কিন্তু হাতে কামে এতিয়া আগবাঢ়িম। সকীয়াই দিছোঁ বিদ্যুৎ বিভাগৰ জি এম না কি আছে মেনেজাৰ, সকীয়াই দিছোঁ, দিগদাৰ আছে। কিন্তু ইয়াৰ পিছত যদি বিদ্যুতত এটাও মৰে দিগদাৰ আছে।